নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। নগাঁও রূপহী হাতত আরক্ষীর এনকাউন্টার, গুলিবিদ্ধ কুখ্যাত ডকাইত উমর ফারুক। ডকাইতে আরক্ষী গুলিয়াবলৈ লওঁতে প্রত্যুত্তর দিছিল আরক্ষী। দুইখান ভরিত গুলি লাগিছে ডকাইতর। ডকাইতর পৰা জব্দ দুই জাই গুলিসহ পিস্তল। 2013 চনতো AK-47ৰ সৈতে গ্রেপ্তার হয়েছিল দুর্ধর্ষ ডকাইত ফারুক। গুলিবিদ্ধ ডকাইতক GMCHলৈ প্রেরণ। রেহাই দিয়া নহব কোনো দুর্নীতিগ্রস্ত আরক্ষীক। হাওয়ালার ধন আত্মসাতক লৈ দুর্নীতিগ্রস্ত আরক্ষীর বিরুদ্ধে কঠোর। আরক্ষী সঞ্চালক প্রধান APSC কেলেঙ্কারি দোষীয়ে পাব আইনগত শাস্তি। কাইলৈ SIT হাজির হব লাগিব তিনি রাজপত্রিত বিষয়া। STFর অতিরিক্ত আরক্ষী অধীক্ষক কল্যাণ পাঠকর বিরুদ্ধে ভয়ঙ্কর অভিযোগ। দালালর হতুয়াই মৃতকর পরিয়ালক ম্যানেজ করার অভিযোগ। গোচর নিদিয়ার বাবদ 10 লাখ টাকা আর চাকরি প্রলোভন দিয়ার অভিযোগ। দেওবারে পুয়া কামরূপর আগিয়াথুরীত এনকাউন্টারত নিহত হয়েছিল এটা সন্দেহযুক্ত ড্রাগস সরবরাহকারী। পরিয়ালের মতে মৃত আব্দুল সালাম জড়িত নাছিল ড্রাগসর ব্যবসায়ের সঙ্গে, বরঞ্চ আরক্ষীর চোরাংচোয়া হিসাবে কাম করেছিল আব্দুল সালামে। ষড়যন্ত্রর বলি হয়ে লোকজনের মৃত্যু হওয়ার দাবি পরিয়ালের। APSC কেলেঙ্কারীত প্রাক্তন মন্ত্রী গৌতম রয়কো গ্রেপ্তারের দাবি। ডেমোক্রেটিক ফ্রন্টের মুরব্বী প্রদীপ দত্ত রয়ে তুলিলে দাবি। সেই তদন্তর সেই সময় তদানীন্তন মন্ত্রী গৌতম রয়ে APSCর অধ্যক্ষ পদত নিয়োগ করেছিল রাকেশ পালক। উত্তর পশ্চিম নাইজেরিয়ার ধর্মীয় সমাবেশত সেনার ড্রোন আক্রমণ। ভুলবশত হওয়া আক্রমণত নিহত 85 জন সাধারণ নাগরিক। ড্রোন আক্রমণত আহত প্রায় 66 জন লোক। নিহতসকলের ভিতর আছে শিশু আর মহিলাও। সেনার ড্রোন আক্রমণের তদন্তর নির্দেশ রাষ্ট্রপতি বোলা টিনবুর। হজরত মহম্মদের জন্মদিন উপলক্ষে অনুষ্ঠিত হয়েছিল ধর্মীয় সমাবেশ। কলিয়াবরের হাতীগাঁওত বন্যহস্তির আক্রমণত নিহত 2 জন। নিশা ধাননি পথারত হাতী খেদিবলৈ গৈ মৃত্যু বীরেন লোহার আর সমা মুহার। বন্যহস্তির উপদ্রবত বিনিদ্র রজনী অঞ্চলটোর রাইজর। মরিয়নীত হাতী মানুষের ভয়ঙ্কর সংঘাত। মরিয়নীর বিভিন্ন প্রান্ত উপদ্রব। দীর্ঘরভয়ণ্যের ওলাই অহা বন্যহস্তির। পূর্বে বন্যহস্তির আক্রমণত নিহত কেইবাজনো লোক। রঙাপুরা নামনি গাঁওত নিশা বন্যহস্তির উপদ্রব। বন্যহস্তির আক্রমণত আহত হয় এজন ছাত্র। টিউশনের বাবে গৈ হাতীর সম্মুখত পড়ে ছাত্রজন। অঞ্চলটোত অব্যাহত আতঙ্ক। শিবসাগরত 4 লেনযুক্ত পথ নির্মাণের কাম বর্তমান স্তব্ধ হয়ে পড়েছে। যা 29 নভেম্বরেরপরাই NHIDCL আর শিবা হারলালকা ঠিকাদার প্রতিষ্ঠানের মাজত হওয়া সংঘাতের ফলত চূড়ান্ত মৈমতালিরে নির্মাণ কার্য বন্ধ করে দিছে। দাক্ষিণাত্যত সাগরীয় ঘূর্ণী মিকচৌমে চলাইছে সংহার। অন্ধ্রপ্রদেশ আর তামিলনাডু কোবাই গেছে সাগরীয় ঘূর্ণীয়ে। তামিলনাডুত সাগরীয় ঘূর্ণীর কবলত পড়ে এই পর্যন্ত মৃত্যু হয়েছে 12 গৰাকী লোকের। সাগরীয় ঘূর্ণীর ফলত জলমগ্ন হয়ে পড়েছে অন্ধ্রপ্রদেশ আর তামিলনাড়ুর বিস্তীর্ণ অঞ্চল। জলমগ্ন অঞ্চলত ভারতীয় বায়ুসেনার চেতক হেলিকপ্টারের সহায়ত চলিছে উদ্ধার অভিযান। আকাশমার্গে বানাক্রান্তক যোগান ধরা হয়েছে খাদ্য ঔষধ তথা প্রয়োজনীয় সামগ্রী। স্থলসেনা বায়ুসেনার নৌসেনাও নামি পড়েছে উদ্ধার অভিযানত। বাট পথ ঘর দুয়ার সকল এটা পানির তলত। চেন্নাইত ব্যাহত হয়ে পড়েছে রেল সেবার বিদ্যুৎ সেবা। ইফালে প্রচন্ড বরষুণের রাজপথত আবদ্ধ হয়ে আছে পানি। সাগরীয় ঘূর্ণী মিকচৌমর প্রভাব পূর্বর তুলনাত এইবার রাজ্যত না থাকিব পারে শীতর প্রকোপ। এইবার ডিসেম্বর মাহতো নাই পূর্বর দরে ঠান্ডা। এই তথ্য বতর বিজ্ঞান কেন্দ্রের। উচ্চতম ন্যায়ালয়ত ভিত্তিবর্ষক লৈ ধারাবাহিক শুনানি সংলগ্ন করা হয়েছে NRCর শুনানিও। মঙ্গলবারে 2.5 ঘণ্টা ধরে শুনানি লওয়ার পিছত আজিও উচ্চতম ন্যায়ালয়ত হব শুনানি। CJI DY চন্দ্রচূড়ের নেতৃত্বত 5 জনীয়া পীঠত শুনানি। ভিত্তিবর্ষর মূল আবেদনকারী সম্মিলিত মহাসংঘ, NRCর মূল আবেদনকারী APW, মহাসংঘ বিচারে 1951 চন ভিত্তিবর্ষ। বিধানসভা নির্বাচনের ফলাফলের পিছত 5 রাজ্যের সরকার গঠনের কুচকাওয়াজ। কাইলৈ তেলেঙ্গানাত নতুন মুখ্যমন্ত্রীরূপে শপথ লবার রেবন্ত রেড্ডিয়ে। রাজস্থান, মধ্যপ্রদেশ আর ছত্তিশগড়ত এতিয়াও নির্ধারণ হওয়া নাই মুখ্যমন্ত্রীর নাম। 8 ডিসেম্বরত মিজোরামত নতুন সরকারের শপথ গ্রহণ। 40টা বিধানসভা সমষ্টির 27টাতে বিজয় ধ্বজা উড়াই পাহাড়িয়ে রাজ্যখনত একক সংখ্যাগরিষ্ঠতা লাভ করে সরকার গঠন করবলৈ ওলাইছে জোরাম পিপলস মুভমেন্টে। আজি রাজ্যপালক সাক্ষাৎ করে সরকার গঠনের দাবি জানাব JPMএ। মঙ্গলবারে নিশা মুখ্যমন্ত্রী পদর প্রার্থী লালদুহুমার আইজলের বাসগৃহত অনুষ্ঠিত হয় JPMর নবনির্বাচিত বিধায়কর বৈঠক। মুখ্যমন্ত্রী পদর প্রার্থী লালদুহুমাক ফোনযোগে শুভেচ্ছা জ্ঞাপন কেন্দ্রীয় গৃহমন্ত্রী। রাজস্থানত নতুন সরকার গঠনের প্রাক্ষণত নৃশংস হত্যাকাণ্ড। রাষ্ট্রীয় রাজপুত কর্ণী সেনার রাষ্ট্রীয় সভাপতি গুলিয়ায় হত্যা। সুখদেব সিং গোগা মেরিক নিজ বাসগৃহত গুলিয়ায় হত্যা করে 3 জনীয়া দুর্বৃত্তই। গলিয়াবরের নাহরচুকত পথ দুর্ঘটনা। 37 নম্বর রাষ্ট্রীয় ঘাইপথের কাষর গছত খুন্দা মারি দ খাওয়ৈত বাগরি পড়িল তীব্রবেগী বাহন। দুর্ঘটনাত গুরুতরভাবে আহত বাহনখনের 3 জন আরোহী।
আগুনৰ পথাৰত বাইহাটা চাৰিআলিৰ চাহান গাঁৱৰ কৃষকৰ ব্যস্ততা কৃষকসকলে মিলি গীত গাই ব্যস্ত হৈছে এখনগুটি চপোৱাত ৰাজহুৱাভাৱে কৰা প্ৰায় 14 বিঘা মাটিৰ ধান চপোৱাত ব্যস্ত কৃষকসকল বিভিন্ন ঠাইৰ কমলাৰে উভয়নদী হৈ পৰিছে গহপুৰৰ বজাৰ অৰুণাচলৰ পাছিঘাটৰ কমলাৰে ভৰি পৰিছে বজাৰ প্ৰতি কিলোত 70 টকা দৰত বিক্ৰী হৈছে কমলা মৰিগাঁও জিলা প্ৰশাসনে সিল কৰিলে মৰিগাঁও দলবাৰীৰ এটা ধানমেল বেআইনীভাৱে কৃষকৰ পৰা কম মূল্যত ধান কিনি উচ্চ হাৰত বিক্ৰী কৰাৰ অভিযোগ অভিযানত 2882 কুইণ্টল ধান 1191 কুইণ্টল চাউল জব্দ বনভোজকাৰীৰ বাবে মুকলি বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানৰ বনভোজস্থলী ইতিমধ্যে ৰাজ্যৰ বনভোজস্থলীসমূহলৈ আগমন ঘটিছে ভিন্ন প্ৰান্তৰ পৰ্যটকৰ মুকলি কৰি দিয়া হৈছে মানস ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া নাৰায়ণগুৰি বনভোজস্থলী লখিমপুৰৰ বিহপুৰীয়াত চাঞ্চল্যকৰ ডকাইতি এজন যুৱকৰ পৰা 3,50,000 টকা লুট পুখুৰীপুৰীয়া চাৰিআলিত ধন লুটৰ ঘটনা ডকাইতৰ আক্ৰমণত আহত উদ্বাদুল মুজাহিদুল আহত উদ্বাদুলক গঙালমৰাৰ হাস্পতালত ভৰ্তি 25 বছৰৰ মূৰত মিজোৰামত মুণ্ডন কৰিলে এজন লোকে মিজোৰাম বিধানসভা নিৰ্বাচনত জোৰাম পিপলছ মুভমেণ্টৰ বিজয়ৰ পিছতে মুণ্ডন কৰিলে লোকজনে সুদীৰ্ঘ 25 বছৰ চুলি নকটাকৈ আছিল জে পি এমৰ সদস্য আৰ লাল দিন মাৱায়াই 25 বছৰ পূৰ্বে জে পি এমৰ বিজয় নোহোৱালৈকে চুলি নকটাৰ প্ৰতিজ্ঞা লৈছে নিৰ্বাচনী বিপৰ্যয়ৰ পিছতে কংগ্ৰেছ অধ্যক্ষা ছোনিয়া গান্ধীৰ বাসগৃহত বৈঠক ৰাজস্থান মধ্যপ্ৰদেশ ছত্তীশগড়ৰ কংগ্ৰেছ নেতৃত্বৰে আলোচনা কংগ্ৰেছ হাইকমাণ্ডৰ ইফালে কংগ্ৰেছৰ সংসদীয় কমিটীৰ বৈঠকত উপস্থিত থাকিল ৰাজস্থান মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ৰ কংগ্ৰেছ নেতৃত্বৰ লগতে কংগ্ৰেছৰ শীৰ্ষ নেতা বৈঠকত উপস্থিত থাকে এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে কে চি বেণুগোপাল শশী থাৰুৰ পি চিদাম্বৰম এ পি এছ চি কেলেংকাৰীত 4 জনলৈ বৃদ্ধি পালে এছ আই টিয়ে গ্ৰেপ্তাৰ কৰা অভিযুক্তৰ সংখ্যা এ ডি চি পি সুকন্যা দাসক 5 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ নিশা পানবজাৰ থানাত সুকন্যাক মাৰাথন জেৰা 7 ডিচেম্বৰত এছ আই টিত হাজিৰ হ'ব লাগিব এ পি এছ অসীমা কলিতা দীপাংকৰ দত্ত লহকৰ আৰু ফাৰুক আহমেদ এ পি এছ চি কেলেংকাৰীত পুনৰ 3 জন ৰাজপত্ৰিত বিষয়ালৈ চমন এছ আই টিৰ অসীমা কলিতা ফাৰুক আহমেদক চমন জাৰি দীপাংকৰ দত্ত লহকৰলৈ এছ আই টিৰ চমন নলবাৰীৰ প্ৰাক্তন বিধায়ক মদন কলিতাৰ কন্যা অসীমা কলিতা 7 ডিচেম্বৰত হাজিৰ হোৱাৰ নিৰ্দেশ এছ আই টিত একেদৰে এ পি এছ নৱনীতা শৰ্মাৰ এ পি এছ চিৰ মূল পৰীক্ষাৰ উত্তৰ বহীত বৃদ্ধি কৰা হৈছিল 50 নম্বৰ 782ৰ পৰিৱৰ্তে জালিয়াতিৰে 832 নম্বৰ লাভ কৰিছিল এ পি এছ নৱনীতাই টেবুলেশ্যন শ্বীটত নৱনীতাৰ মুঠ নম্বৰ নিজ হাতেৰেই বৃদ্ধি কৰিছিল তদানীন্তন এ পি এছ চিৰ চেয়াৰমেন ৰাকেশ পালে এ পি এছ চিৰ মূল পৰীক্ষাতে অনুত্তীৰ্ণ হৈছিল নিলম্বিত এ পি এছ কল্যাণ কুমাৰ দাস ধনৰ বিনিময়ত নম্বৰ বঢ়াইহে উত্তীৰ্ণ হৈছিল কল্যাণ কুমাৰ দাস এ পি এছ দাসৰ 270 নম্বৰ টেবুলেশ্যন শ্বীটত বঢ়াই দিছিল ৰাকেশ পালে ইপিনে সুকন্যা দাসক গ্ৰেপ্তাৰৰ পিছতে 5 দিনৰ আৰক্ষীৰ জিম্মাত দিছে আদালতে পানবজাৰ থানাত সুকন্যা দাসক মাৰাথন জেৰা চলোৱা হয় ডিব্ৰুগড়ৰ লালুকত ভয়াৱহ পথ দুৰ্ঘটনাত মৃত্যু এজন লোকৰ নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা বাহনৰ দুৰ্ঘটনাত চূৰ্ণ বিচূৰ্ণ চাৰিচকীয়া বাহনখন মৃত লোকজনৰ নাম সাদ্দান হক বুলি জানিব পৰা হৈছে তিনিচুকীয়াত পুৱতি নিশা বিধ্বংসী অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত এটা বাসগৃহ জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হয় সৎকা নামৰ ঘৰৰ এজন লোকৰ দুৰ্গাবাৰী পৰ্বতীয়া ৰোডত সংঘটিত হয় এই অগ্নিকাণ্ড এতিয়াও পোহৰলৈ অহা নাই অগ্নিকাণ্ডৰ কাৰণ দাক্ষিণাত্যত সাগৰীয় ঘূৰ্ণী মিচৌঙৰ সংহাৰী ৰূপ সাগৰীয় ঘূৰ্ণীৰ ফলত চেন্নাইত 5 জন লোকৰ মৃত্যু 70ৰো অধিক বিমান যাত্ৰা বাতিল 33খন বিমানৰ পথ সলনি এতিয়াও ব্যাহত বিদ্যুৎ সেৱা সাগৰীয় ঘূৰ্ণী মিচৌঙে লৈছে সংহাৰী ৰূপ সাগৰীয় ঘূৰ্ণীৰ কবলত পৰি চেন্নাইত এই পৰ্যন্ত 12 জনলৈ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা জলমগ্ন হৈ পৰিছে চেন্নাইৰ বিমানবন্দৰ যাৰ ফলত শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বন্ধ কৰি দিয়া হৈছে বিমান সেৱা বোকাজানক খটখটি জব্দ বুজন পৰিমাণৰ অবৈধ বাৰ্মিজ চুপাৰী এখন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 1500 কেজি বাৰ্মিজ চুপাৰী ডিমাপুৰৰ পৰা বৰপেটা অভিমুখে নি থকা অৱস্থাত জব্দ কৰে বাৰ্মিজ চুপাৰীখিনি ট্ৰাক চালক ছানিদুল ইছলামক আটক বাট পথ ঘৰ দুৱাৰ সকলো জলমগ্ন হৈ পৰিছে চেন্নাইত ইপিনে সাগৰীয় ঘূৰ্ণীৰ পিছতে যুদ্ধগতিত চলিছে উদ্ধাৰ অভিযান মুগাভিভাক্কাম আৰু মানাক্কমক সেনাই উদ্ধাৰ কৰিছে 300 লোকক নাৱৰ সহায়ত সেনা নামিছে উদ্ধাৰ অভিযানত ইপিনে তামিলনাডুৰ লগতে অন্ধ্ৰপ্ৰদেশ উৰিষ্যাতো পৰিছে সাগৰীয় ঘূৰ্ণী মিচৌঙৰ প্ৰভাৱ কেওটীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি প্ৰভাৱিত ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে পৰিস্থিতিৰ বুজ লৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে
প্ৰচণ্ড ধুমুহা বৰষুণৰ ফলত ব্যাহত হৈ পৰিছে যোগাযোগ ব্যৱস্থা স্থলপথৰ পিছত এইবাৰ প্ৰভাৱিত হৈছে আকাশী পথ 33খন বিমানৰ পথ সলনি কৰা হৈছে আনহাতে বন্দে ভাৰত আৰু শতাব্দী এক্সপ্ৰেছকে ধৰি 80খনৰো অধিক ৰেলৰ সেৱা বাতিল কৰা হৈছে অন্ধ্ৰপ্ৰদেশৰ বাপতলা উপকূলত খুন্দামৰে সাগৰীয় ঘূৰ্ণীমিচ্ছমে 90 পৰা 100 কিলোমিটাৰ প্ৰতি ঘণ্টাত মিচ্ছমৰ তাণ্ডৱ অন্ধ্ৰপ্ৰদেশৰ বিভিন্ন স্থানত প্ৰচণ্ড বৰষুণ হাই এলাৰ্ট জাৰি কৰা হৈছে কেইবাখনো জিলাত তামিলনাডুত বিজুলী ঢেৰেকনিতে প্ৰচণ্ড বৰষুণ চেন্নাই তিৰুভল্লুভাৰ চেঙালপট্টু কাঞ্চিপুৰম ৰাণীপেটাই ভেলোৰ তিৰুপত্তৰ জিলাত বিজুলী ঢেৰেকনিতে বৰষুণ অন্ধ্ৰপ্ৰদেশত আগন্তুক 24 ঘণ্টাত 200 মিলিমিটাৰৰো অধিক বৰষুণ হোৱাৰ আগজাননী অন্ধ্ৰৰ উপকূলীয় এলেকাৰ পৰা প্ৰায় 8000 লোকক স্থানান্তৰ কৰা হৈছে ভূপেন বৰাৰ বিৰুদ্ধে পুনৰ আক্ৰমণাত্মক এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞা আমিনুল ইছলাম কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক বিজেপিৰ এজেণ্ট আখ্যা সেয়ে শ্ৰীকৃষ্ণক ঠাট্টা কৰি হিন্দু ভোট বিজেপিলৈ পঠিয়ালে বুলি মন্তব্য কৰিমুদ্দিন বৰভূঞা ৰিলায়েন্স ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক তথা অধ্যক্ষ নীতা আম্বানীলৈ বছৰৰ ক্ৰীড়া নেত্ৰী সন্মান ইয়াৰ উপৰিও ৰিলায়েন্স ফাউণ্ডেশ্যনে ক্ৰীড়াত উৎকৃষ্টতাৰ মাপকাঠি নিৰ্ধাৰণৰ বাবে দেশৰ শ্ৰেষ্ঠ কৰ্পৰেট প্ৰমটিং ক্ৰীড়াৰ বঁটাও লাভ কৰে গুৱাহাটীত সন্ধান তেজপুৰৰ নিৰুদ্দিষ্ট ছাত্ৰ তেজপুৰৰ ডন বস্ক বিদ্যালয়ৰ ছাত্ৰজন সন্ধানহীন হৈ আছিল বিদ্যালয়ৰ ছুটীৰ পিছতে সন্ধানহীন হৈছিল মঙলবাৰে পুৱা গুৱাহাটীত উদ্ধাৰ কৰা হয় ছাত্ৰজনক দ্ৰুত সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি আৰক্ষী থানা চৌহদত বন্যহস্তীৰ ত্ৰাস নগাঁও কঠীয়াতলী আৰক্ষী পহৰা চকীৰ নিশা এটা বন্যহস্তীয়ে চলাই উপদ্ৰৱ খাদ্যৰ সন্ধানত কন্দলী পাহাৰৰ পৰা নামি আহিছিল বন্যহস্তীৰ জাক ব্ৰহ্মপুৰত বন্যহস্তীৰ আতংক ব্ৰহ্মপুৰৰ বালিজুৰিকে ধৰি কেইবাটাও অঞ্চলত বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীৰ জাক খাদ্যৰ সন্ধানত প্ৰতি নিশাই প্ৰৱেশ কৰে জনাঞ্চলত বিলাসীপুৰত ড্ৰাগছৰ বিৰুদ্ধে চি আৰ পি এফৰ অভিযান হাজিৰাপাৰাত অভিযান চলাই জব্দ 35 গ্ৰাম নিষিদ্ধ ড্ৰাগছ গ্ৰেপ্তাৰ হেৰইন মাফিয়া ৰাকিবুল ইছলামক অবৈধ উপায়েৰে এম অ' বি চিৰ চাৰ্টিফিকেট উলিয়াইছিল চাকৰি আৰু পদোন্নতি লাভ কৰা তথ্য পোহৰলৈ আহিছে কৰিমগঞ্জত কৰিমগঞ্জ জিলাত এতিয়ালৈকে উচ্চবৰ্ণৰ লোকে 165খন এনে জালি চাৰ্টিফিকেট বনোৱাৰ তথ্য পাই গোচৰ ৰুজু কৰিছে মাইমাল ডেভেলপমেণ্ট কাউন্সিলৰ চেয়াৰমেন চেলিম আহমেদে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলী বনাঞ্চলত পৰিভ্ৰমী পক্ষীয়ে ভিৰ কৰিছে বনাঞ্চলখনৰ বিল জলাশয়সমূহত শীতৰ সময়ত খাদ্যৰ সন্ধানত কাজিৰঙালৈ পৰিভ্ৰমী পক্ষীৰ আগমন ঘটিছে কোকৰাঝাৰত 3 ডিচেম্বৰৰ পৰা আৰম্ভ হোৱা 14 সংখ্যক জ্যেষ্ঠ ৰাষ্ট্ৰীয় চৌক বল চেম্পিয়নশ্বিপ প্ৰতিযোগিতাৰ মঙলবাৰে সন্ধিয়া অনুষ্ঠিত চূড়ান্ত খেলখনত পুৰুষ শাখাত ৰাষ্ট্ৰীয় চেম্পিয়নৰ খিতাপ অৰ্জন কৰে পাঞ্জাব দলে মহিলা শাখাত ৰাষ্ট্ৰীয় চেম্পিয়নশ্বিপ খিতাপ অৰ্জন কৰে ঘৰুৱা অসম দলে পাণ খেতিৰে স্বাৱলম্বী গোৱালপাৰাৰ এগৰাকী খেতিয়ক নাই কোনো চৰকাৰী সা সুবিধা পাণৰ উপাৰ্জনেৰে চলি আছে পৰিয়াল পোহপাল দিছে গোৱালপাৰা জিলাৰ ভালুকডুবিৰ সবিন ৰাভাই দেখুৱাইছে আদৰ্শ এসপ্তাহৰ ভিতৰত বিজেপিত যোগ দিব আছুৰ পৰা বহিষ্কৃত দিব্যজ্যোতি মেধিয়ে প্ৰাক্তন আছু নেতাগৰাকীৰ সৈতে বিজেপিত যোগ দিব 300 আছুকৰ্মীয়ে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি দিব্যজ্যোতি মেধিয়ে জনালে সংবাদ মাধ্যমক আঘোণে কঢ়িয়াই এনে ভোগালীৰ ভোগৰ বতৰ আঘোণ মানে যেন সোণগুটি চপোৱাৰ বতৰ লক্ষ্মী আদৰাৰ বতৰ বাৰিষা অতি কষ্টেৰে নাঙলৰ মুঠিত সপোন অঁকা কৃষকৰ সপোন বাস্তৱত ৰূপ ধাৰণ কৰে আঘোণ মাহতে নগাঁৱৰ কঠীয়াতলীত অব্যাহত বন্যহস্তীৰ উপদ্ৰৱ কঠীয়াতলীৰ বন কাৰ্যালয়ৰ অন্তৰ্গত ভিন্ন প্ৰান্তত 10 দিন ধৰি অব্যাহত আছে হাতীৰ উপদ্ৰৱ সগুণবাহী পাহাৰৰ পৰা খাদ্যৰ সন্ধানত নামি অহা প্ৰায় 200টা হাতীৰ বৃহৎ জাকে চলাইছে তাণ্ডৱ লীলা সাগৰীয় ঘূৰ্ণী মিচ্ছমৰ প্ৰভাৱ পৰিব পশ্চিমবংগত দক্ষিণ পশ্চিমবংগত মিচ্ছমৰ প্ৰভাৱত কেইবাখনো জিলাত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা কলকাতা আৰু হাওৰাতো মিচ্ছমৰ প্ৰভাৱত বৰষুণৰ আগজাননী পুৱাই তিনিচুকীয়া মাকুমৰ ডেইলী বজাৰত ৰেল বিভাগৰ উচ্ছেদ অভিযান মাকুমৰ ডেইলী বজাৰত ৰেল বিভাগৰ ভূমিত অবৈধভাৱে সজা দোকান উচ্ছেদ কৰা হ'ল 200 দোকানত উচ্ছেদ অভিযান ৰেল বিভাগৰ মহানগৰীৰ খানাপাৰাত চাঞ্চল্যকৰ ঘটনা খানাপাৰা উৰণ সেতুৰ পৰা পেলাই দিলে এজন যুৱকক কোনো অচিনাক্ত যুৱকে পেলাই দিলে যুৱকজনক যুৱকজন পেচাত এজন ট্ৰাক চালক গুৰচিফ আলীৰ দেহত আঘাতৰ চিন ম্যানমাৰৰ বিদ্ৰোহী গোটলৈ ৰাজনৈতিক আলোচনাৰ প্ৰস্তাৱ বিদ্ৰোহী গোটলৈ আলোচনাৰ প্ৰস্তাৱ সামৰিক জুন্তা শাসকৰ পি ডি এফ আৰু বিদ্ৰোহী গোটৰ হাতত বিধ্বস্ত সামৰিক শাসক ইতিমধ্যে জনগণ সমৰ্থিত বিদ্ৰোহীয়ে অধিকাৰ কৰিছে বাৰ্মিজ সেনাৰ বহু ঘাটি
সামরিক পদক্ষেপত রাইজ বিপদত পৰিব সেই সুৰ সলনি কৰিছে ম্যানমাৰৰ জুন্টা চৰকাৰে জনগণ সমৰ্থিত বিদ্ৰোহী যুদ্ধত হাৰ মানি আলোচনাৰ প্ৰস্তাৱ সামৰিক শাসকৰ ইতিমধ্যে ম্যানমাৰৰ প্ৰায় 60% অঞ্চল নিজৰ দখললৈ নিছে বিদ্ৰোহী গোটে 2021 ৰ 1 ফেব্ৰুৱাৰীৰ পৰা সামৰিক শাসকৰ কব্জাত আছে ম্যানমাৰ গণতান্ত্ৰিক চৰকাৰক উফৰাই অভ্যুত্থানেৰে দখল কৰিছিল ম্যানমাৰ শাসনৰ গাদী সামৰিক শাসকৰ বিৰুদ্ধে একত্ৰিত হৈছে ম্যানমাৰৰ জনগণ আৰু বিদ্ৰোহী গোটসমূহ মিজোরামৰ এখন বিশেষ বজাৰে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে পথৰ কাষত থকা এখন দোকানত নাথাকে কোনো বিক্ৰেতা আপোনাৰ পছন্দৰ সামগ্ৰীবিধ লৈ সেই অনুসৰি টকাখিনি থৈ যাব লাগে দোকানখনত দোকানত সজাই থোৱা সামগ্ৰীসমূহত কেৱল দামহে লিখা থাকে নিৰ্মাণৰ কেইমাহমান পিছৰে পৰা বিকল হৈ পৰিল ৰঙিয়াৰ এটা জলসিঞ্চন প্ৰকল্প কৰাৰা বুনা সত্ৰৰ সমীপত থকা সৌৰ জলসিঞ্চন প্ৰকল্পটো বিকল হৈ পৰিছে বিভাগীয় কৰ্তৃপক্ষক জনোৱাৰ পিছতো ভাল কৰা নাই প্ৰকল্পটো শোণিতপুৰৰ মিছামাৰীত বানে খহনীয়া পথ আজিলৈকে মেৰামতি নকৰিলে যাতায়াতৰ বাবে চৰম দুৰ্ভোগ স্থানীয় ৰাইজৰ ৰাইজে সাজি লোৱা বাঁহৰ দলঙৰ ওপৰেৰে কৰিছে যাতায়াত নবিল পথাৰ গাঁও আৰু নবিল কিষাণ বস্তিলৈ যোৱা পথটো এছোৱা ছিগিলৈ গৈছিল বানে করিমগঞ্জত বাস করা তপশিল জাতির আসনক লৈ চলিছে দনা আজোরা তপশিলি জাতির বাবে সংরক্ষণ করা আসনখন সংরক্ষণমুক্ত করার পিছতে বিভিন্ন জনগোষ্ঠীয়ে বিচাৰিছে সংরক্ষণ করাটো প্রত্যেকেই নিজ নিজ জনগোষ্ঠীর নামত সংরক্ষণ হওয়াটো বিচাৰিছে আসনখন আগন্তুক লোকসভা নির্বাচনত করিমগঞ্জের আসনক লৈ তীব্র চর্চা চলিছে মাইমান সম্প্রদায় বিচাৰিছে করিমগঞ্জের আসনখন তেওঁলোকক দিয়াটো মাইমান সম্প্রদায়ের নামত সংরক্ষণ করার লগতে সম্প্রদায়টোৰ এজন প্রার্থীক টিকট দিয়ার দাবি তুলিছে তেজপুৰৰ দৰং মহাবিদ্যালয়ত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা এগৰাকী ছাত্ৰীয়ে প্ৰচণ্ড স্বৰ সোধালে মহাবিদ্যালয়খনৰ এজন ছাত্ৰক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ যুৱকজনৰ বিৰুদ্ধে ডিব্ৰুগড়ত সাংসদ তামিজ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে সোচ্চাৰ হ'ল আদিবাসী ছাত্ৰ সন্থা চাহ জনগোষ্ঠীক জনজাতিকৰণত মাত নমতাৰ অভিযোগ তেলীৰ বিৰুদ্ধে ডিব্ৰুগড়ত তেলীৰ বিপৰীতে চাহ জনজাতিৰ এজন শিক্ষিত প্ৰাৰ্থীক প্ৰাৰ্থিত্ব দিয়াৰ আহ্বান আছাৰ ৰাসৰ আনন্দৰ মাজতে তামোলপুৰৰ নাগৰিজুলিত বনৰীয়া হাতীৰ উপদ্ৰৱ খাদ্যৰ সন্ধানত ভাওৰাগুৰি কুম্ভীৰ জাৰ আদি গাঁৱত বন্য হস্তীৰ জাকে এফালৰ পৰা চলাইছে তাণ্ডৱ গোৱালপাৰাৰ হাৰিমুৰা গাঁও পঞ্চায়তৰ কামত ব্যাপক দুৰ্নীতিৰ অভিযোগ টেঙাবাৰী বিষ্ণু মন্দিৰৰ উন্নয়নমূলক কামৰ সমুদায় ধন আত্মসাত পঞ্চায়ত সচিবৰ পঞ্চায়ত মন্ত্ৰীক সাক্ষাৎ কৰি অভিযোগ দিয়াৰ পাছতো গুৰুত্ব নিদিলে মন্ত্ৰীয়ে পুনৰ গুৱাহাটী মেডিকেল কলেজ হাস্পাতালৰ পৰা সন্ধানহীন এজন ৰোগীৰ বিগত ছদিন ধৰি সন্ধান পোৱা নাই ধৰণী বড়ো নামৰ ৰোগীজনক 27 নৱেম্বৰত অসুস্থ অৱস্থাত ভৰ্তি কৰোৱা হৈছিল ধৰণী বড়োক এ পি এছ চি কেলেংকাৰীত জড়িত গ্ৰেপ্তাৰ কৰাত মুখ্যমন্ত্ৰীক ধন্যবাদ প্ৰদীপ দত্ত ৰয়ৰ বৰাক গণতান্ত্ৰিক মঞ্চৰ মুৰব্বী প্ৰদীপ দত্ত ৰয়ে মুখ্যমন্ত্ৰীক প্ৰথমবাৰৰ বাবে প্ৰশংসা কৰিলে সুচল যাতায়াত ব্যৱস্থাৰ পৰা আজিও বহু দূৰৈত গহপুৰৰ বিভিন্ন অঞ্চল এতিয়া উন্নয়নৰ ছবিখনে ঢুকি পোৱা গুণাই গহপুৰৰ গ্ৰামাঞ্চলসমূহক দুখুটিমুখ অঞ্চলত বছৰ বছৰ ধৰি এডাল বাঁহৰ সাঁকোৰে অতি বিপদসংকুলভাৱে যাতায়াত ৰাইজৰ করিমগঞ্জ জেলার ৰাতাবাৰী সমষ্টিত চলে প্রশাসনের উচ্ছেদ অভিযান ৰাতাবাৰীৰ উপজাতি গাঁৱৰ দামসরা পুঞ্জিত প্রশাসনে উচ্ছেদ অভিযান চলায় অবৈধভাৱে বাস কৰি থকা প্ৰায় 40টা পৰিয়ালক উচ্ছেদ কৰে প্রশাসনে নতুন প্ৰজন্মক বিহু নাচ ঢোলবাদন পেপাবাদনৰ প্ৰতি আগ্ৰহী কৰাৰ প্ৰচেষ্টা নগাঁৱৰ পলাশতল কাছমাৰী ৰাস মণ্ডপত বিহুৰ কৰ্মশালা বৰহমথুৰি বিহু প্ৰশিক্ষণ কেন্দ্ৰৰ উদ্যোগত কৰ্মশালাৰ আয়োজন ধুবুৰীৰ গোলোকগঞ্জ হালাকুৰাত পিষ্টলসহ এজনক আটক ধৃত লোকজন ছাগলীয়াৰ আজিবুৰ ৰহমান বুলি চিনাক্ত কৰা হৈছে গোধন সৰবৰাহৰ নতুন কৌশল সৰবৰাহকাৰীৰ ওপৰত তুহগুৰিৰ বস্তাদিত তলত বিশেষ চেম্বাৰ সজাই গোধন সৰবৰাহ যোৰাবাটত জব্দ গোধনসহ দুখনকৈ বাহন দুজনক আটক ৰাজ্যত অব্যাহত আন্তঃৰাষ্ট্ৰীয় প্ৰবঞ্চকৰ প্ৰবঞ্চনা টাৰ্গেট যুৱক যুৱতী মহিলা বহিৰাষ্ট্ৰত কৰ্মসংস্থাপন দিয়াৰ নামত হোজাই মুৰাঝাৰৰ 8 যুৱকৰ পৰা লুটিলে 10 লক্ষাধিক টকা বিলাসী বাহনত গৰু সৰবৰাহ কৰি ৰঙাঘৰৰ আলহী হ'ল এজন যোৰহাটৰ পৰা নগাঁও অভিমুখে আহি থকা চোৰাং গৰুভৰ্তি বিলাসী বাহন জব্দ আটক কৰে গেৰুৱাটীৰ হাইদুল ইছলাম নামৰ এটা চোৰাং গৰু সৰবৰাহকাৰী পাকিস্তানৰ কৰাচীৰ এগৰাকী যুৱতী বিবাহপাশত আবদ্ধ হ'ব ভাৰতীয় যুৱকৰ সৈতে জাভেৰিয়া খানুম নামৰ কৰাচীৰ যুৱতীগৰাকী শীঘ্ৰে কলকাতাৰ এজন যুৱকৰ সৈতে বিবাহপাশত আবদ্ধ হ'ব পাকিস্তানৰ নাগৰিক জাভেৰিয়া খানুমে ভিছা নোপোৱাৰ বাবে পলম হৈছিল বিবাহত সকলো সংকট আঁতৰাই অহা জানুৱাৰী মাহত বিয়াত বহিব জাভেৰিয়া খানুম কলকাতাৰ শ্বমিক খানৰ পৰিয়ালো অধিকাংশই থাকে পাকিস্তানত মহানগৰীৰ দীপৰ বিল ব্ৰহ্মপুত্ৰ সংযোগী খানাজানত বৃহৎ গৰাখহনীয়া জাক লৈ জীয়াটো ভুগিছে খনামুখ পূব ধাৰাপুৰ আদি অঞ্চলৰ লোকসকলে
যমুনামুখ সমষ্টিৰ এটি গড়কাপ্তানী পথে জলাকোলা খুৱাইছে সাধাৰণ জনতাক। যমুনামুখৰ গণিপুৰ বৰ হাৱাৰ সংযোগী গড়কাপ্তানী পথটো প্ৰায় বিধ্বস্ত হৈ পৰিছে। মৰিগাঁও ধৰমতুল তেলাহী নৰামিত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। এটা বাসগৃহৰ লগতে অগ্নিকাণ্ডত যা গৈছে বহু মূল্যৱান সা সম্পত্তি। মাটিৰ দালাল চক্ৰৰে জড়িত থকাৰ অভিযোগত পুনৰ এগৰাকী কৰ্মচাৰীক গ্ৰেপ্তাৰ কৰিছে চাইবাৰ চেলে। কনিষ্ঠ সহায়ক হিচাপে কৰ্মৰত আছিল জুৰি শৰ্মা নামৰ কৰ্মচাৰীগৰাকী। শোণিতপুৰৰ চাৰিদুৱাৰ চাহ বাগিচাত ভৱিষ্যত নিধিৰ ধন আত্মসাতৰ ঘটনা। একাংশ শ্ৰমিকৰ ভৱিষ্য নিধি ধনৰ ক্ষেত্ৰত ব্যাপক অনিয়মৰ অভিযোগ। 30গৰাকী শ্ৰমিকে অৱসৰ লোৱাৰ পাছতো নাপালে ভৱিষ্য নিধিৰ ধন। মহাৰাষ্ট্ৰ পুণেত সংঘটিত হৈছে ভয়ংকৰ বাছ দুৰ্ঘটনা। এখন স্কুল বাছে তীব্ৰ বেগত খুন্দা মাৰি গছত আহত হয় ছাত্ৰ ছাত্ৰী। ম্যানমাৰলৈ যোৱাৰ পথত পি এল এৰ দলৰ ওপৰত বিদ্ৰোহী গোটৰ আক্ৰমণ। সোমবাৰে পুৱাৰ ভাগত দুটা বিদ্ৰোহী গোটৰ মাজত হৈছে সংঘৰ্ষ। 13জন নতুনকৈ যোগদান কৰা পি এল এ সদস্যক আক্ৰমণ কৰিছিল। ইয়াৰ ভিতৰত 3জন সশস্ত্ৰ সদস্য আছিল। কোন হ'ব নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী, ইয়াকে লৈ চলিছে চৰ্চা। এ আই ডি এফে নগাঁও লোকসভা সমষ্টিত কাক প্ৰাৰ্থিত্ব দিব সেই লৈ চলিছে জল্পনা কল্পনা। পাঁচ ৰাজ্য নিৰ্বাচনে প্ৰভাৱ নেপেলায় লোকসভাত, এই মন্তব্য তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাক। লোকসভা নিৰ্বাচনত ইণ্ডিয়া এলায়েন্সৰ ফলাফল ভাল হ'ব বুলি দাবী। ডিব্ৰুগড়ৰ আয়ুক্ত কাৰ্যালয়ত সুৰক্ষিত নহয় কাৰ্যালয়টোৰ কৰ্মচাৰী। অতিৰিক্ত আয়ুক্তৰ বিদায় সভাত নিম্ন প্ৰহাৰ, এজন নিম্ন বৰ্গৰ কৰ্মচাৰীক জাক লৈ উত্তেজনা। গাজাষ্ট্ৰীপত আৰম্ভ হৈছে ইজৰাইলৰ ভয়ংকৰ আক্ৰমণ। যুদ্ধবিৰতিৰ পিছতে ইজৰাইলে দক্ষিণ গাজা ঘেৰাও কৰি অব্যাহত ৰাখিছে ধাৰাসাৰ আক্ৰমণ। স্থলভাগেৰে ইজৰাইল সেনা ভয়ংকৰ সংঘৰ্ষত লিপ্ত হৈছে হামাছৰ সৈতে। ইফালে আকাশমাৰ্গেৰেও অব্যাহত আছে বোমা বৰ্ষণ। নৰৱেৰ শৰণাৰ্থী পৰিষদৰ মুৰব্বীয়ে সকিয়াইছে ইজৰাইলক পেলেষ্টাইনী সাধাৰণ নাগৰিকৰ ওপৰত আক্ৰমণ নকৰিবলৈ সকিয়নি ইজৰাইলক। 7 অক্টোবৰৰ পৰা গাজাত কমেও 15,899 জন পেলেষ্টাইনী নিহত হৈছে। ইজৰাইলত আনুষ্ঠানিকভাৱে মৃত্যু হোৱা লোকৰ সংখ্যা প্ৰায় 1200। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান।